De tres lo era ahí en la casa. Ahora, ya no hay algo. नेक्स्ट महीने का तो वीडियो वीडियो ओपन हो जाए कान फिर नेक्स्ट महीने से वीडियो ¿Eh?
যা না যাম ৰখা মই না যাম ৰখা লৈ কামটা কৰি আছো ৰখা এই কামটা কৰি আছো Yeah, we're gonna have it.
দেখা যাবে মুখন মিনিয়ন কিবা এটা কই দিয়ে মমি মমি এই
Thank you.
দিয়া হ'ল আৰু বুজি দেখোন এখন দিয়া আহিছোন
দুখন আনিবা ভাইটির কখন দিবা Thank you.
তোলে আগর আইছো কি আগর নাহিবা আগর নাহিবা ওই মইনা আগর নাহি পাইছা অ লবাই নাথাকিবা অ এনেকে লৈ থাকা এই ধুনীয়া লা ই আছে বুলি জানা হয় নিয়ম কয় সুমাবা নিয়ম কুমাবা মৰ চাতে Dina
Thank you.
Saya ada di sini, dia sesama.